মইটো খৰু মানুহ গতিকে মই তোমাক দামী দামী বাইকৰ পিছত নহয় চাইকেলৰ কেৰিয়াতহে উঠাব পাৰিম আৰু মই জানো তুমি যদি মোক খচা ভাল পোৱা তেনেহ'লে মোৰ লগত তুমি খোজকাঢ়ি যাবলৈ সাজু হ'বা মই কোনো ৰাজমহলৰ ৰজা নহয় কিন্তু তুমি যদি বিচাৰা মোৰ সৰু বজাৰটোত ৰাণী হৈ থাকিব পাৰিবা সিদ্ধান্ত তোমাৰ হাতত